ৰাজ্যত অব্যাহত আছে গাড়ী চোৰৰ সন্তান। নিচাযুক্ত দ্ৰব্য সেৱন কৰাই ডবকাৰ মদাৰতলীৰ পৰা আৰ্টিকা গাড়ীলৈ পলায়ন দুৰ্বৃত্তৰ। ঘটনা সংক্ৰান্তত ভুক্তভোগী গাড়ী চালকে ডবকা আৰক্ষীত এজাহাৰ দিয়াত আৰক্ষী বিষয়া মনজিৎ টেংৰঙে ভুক্তভোগীৰ গোচৰ নোলোৱাৰ অভিযোগ ভুক্তভোগীৰ। আৰক্ষীৰ এনে কৰ্মকাণ্ডক তীব্ৰ ভাষাৰে গৰিহণা অসম জনমৰ্চাৰ হোজাই জিলা সভাপতি জাফৰ ইকবালৰ। যোৱা 6 নৱেম্বৰ নিশা হোজাই জিলাৰ ডবকাৰ মদাৰতলীত সংঘটিত হয় এই জঘন্য কাণ্ড। 5 নৱেম্বৰৰ ৰাতি 3জনীয়া অচিনাক্ত দুৰ্বৃত্তৰ দলে নিজকে হোজাইৰ বাসিন্দা বুলি পৰিচয় দি শিলচৰৰ পৰা আৰ্টিকা গাড়ীখন হোজাইলৈ ভাড়া কৰি লৈ আহি থকা সময়তে ডবকা মদাৰতলীত গাড়ীখনৰ চালক আজাদ হুছেইন লস্কৰক নিচাযুক্ত দ্ৰব্য সেৱন কৰাই অজ্ঞান অৱস্থাত ৰাস্তাৰ কাষতে পেলাই থৈ নতুন আৰ্টিকা গাড়ীখন লৈ পলায়ন কৰে দুৰ্বৃত্তই। পুৱা স্থানীয় ৰাইজে প্ৰত্যক্ষ কৰি চালকজনক ঘটনাস্থলীৰ পৰা উদ্ধাৰ কৰে যদিও 7 নৱেম্বৰৰ পুৱা ডবকা আৰক্ষীত চালকজনে ঘটনা সন্দৰ্ভত এজাহাৰ দিয়াত ডবকা আৰক্ষীৰ ভাৰপ্ৰাপ্ত বিষয়া মনজিৎ টেংৰঙে ভুক্তভোগীৰ এজাহাৰ নোলোৱাত চালকজনে নিৰাশ হৈ অৱশেষত হোজাই জিলা আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ত এজাহাৰ দাখিল কৰে। হোজাই এছপি তাত এজাহাৰ দিছে, এতিয়ালৈকে নাম্বাৰ আহিছে? নাম্বাৰ অহা নাই। উল্লেখযোগ্য যে গাড়ীখন প্ৰায় 2 মাহৰ আগতে কিনি আনিছিল শিলচৰৰ বাসিন্দা দিলোৱাৰ হুছেইন লস্কৰে। গাড়ীখনৰ চালক হিচাপে কৰ্মৰত আছিল আজাদ হুছেইন লস্কৰ। নতুনকৈ গাড়ীখন কিনি অনাৰ বাবে বৰ্তমানলৈকে গাড়ীখনৰ নম্বৰো অহা নাই। আনহাতে ডবকা আৰক্ষীৰ বিষয়া এজাহাৰ নোলোৱাত আইনত আস্থা হেৰুৱাবলগীয়া হৈ পৰিছে সাধাৰণ জনতাই। এতিয়া প্ৰশ্ন হয়, ভুক্তভোগী চালকগৰাকীয়ে আইনৰ কাষচপাত, আৰক্ষীয়ে চালকজনৰ এজাহাৰ নোলোৱাৰ আঁৰত কিবা ৰহস্য আছেনে? ইফালে আৰক্ষীৰ এনে কৰ্মকাণ্ডক লৈ সৃষ্টি হৈছে তীব্ৰ প্ৰতিক্ৰিয়াৰ। অনাৰ পিছত তেওঁক নিশাযুক্ত বস্তু খুৱাই পেলাই ডবকাৰ মাদাতলীত পেলাই থৈ দিছিল। ৰাতিপুৱা স্থানীয় লোকে উদ্ধাৰ কৰি পেলাই ডবকা আৰক্ষী বিষয়াৰ ওচৰত এখন এজাহাৰ দাখিল কৰিছিল। কিন্তু আৰক্ষী বিষয়াজন অতি দুৰ্ভাগ্য পৰিতাপৰ কথা যে আৰক্ষী বিষয়াজনে এজাহাৰখন মঞ্জুৰ কৰা নাই। আৰু সেই সংক্ৰান্তে অসম জনমৰ্চাৰ হোজাই জিলা সমিতিৰ পৰা মই ডবকা আৰক্ষী বিষয়াক তীব্ৰ ভাষাৰ গৰিহণা দিছোঁ। আৰু লগতে তেওঁ যাতে শিলচৰৰ ব্যক্তিজনে যাতে ন্যায় পায় সেই উপলক্ষে আমি হোজাই জিলা আৰক্ষী অধীক্ষকৰ ওচৰত এখন এজাহাৰ বৰ্তমান দাখিল কৰিছোঁ। আৰু ডবকা আৰক্ষী বিষয়া এনে কাণ্ডক আমাৰ আৰক্ষী বিষয়াৰ ওপৰত আস্থা নাইকিয়া কৰিছে। আমি ৰিকুৱেষ্ট কৰিছোঁ যাতে এই ঘটনা সংক্ৰান্তে তেওঁ তদন্তক্ৰমে যাতে দুৰ্ভিক্ষটোক প্ৰয়ুক্ত কৰি পেলাই উচিত শাস্তি প্ৰদান কৰে আৰু ৰাজ্যৰ প্ৰতি আইনৰ যি অনাস্থা আছে সেইটো আস্থাটো বাহাল ৰাখে। হোজাইৰ পৰা এইচ ইছলামৰ ৰিপৰ্ট, পাব্লিক নিউজ টাইম্ছ।